ঘৰ লক্ষীমপুৰ পানীগাঁও, মোৰ নাম মিনাক্ষী শইকীয়া। মই প্ৰথমতে পবিত্ৰ গৃহৰ কথা গম পাইছিলোঁ ওচৰৰ খুৰী এগৰাকীৰ পৰা। তাৰপিছত ঘৰতে মই ইয়ালৈ নহাকৈ তিনিমাহমান দেওবাৰে দেওবাৰে লঘোণ প্ৰাৰ্থনা দিছিলোঁ এবেলা। তাৰপিছত আৰু যিখিনি ঘৰৰ সৰু সুৰা সমস্যা আছিলে কিবাকিবি, মই ঘৰত প্ৰাৰ্থনা কৰিয়ে ভাল পালোঁ। তাৰপিছত জানুৱাৰী 22 তাৰিখে আমি প্ৰথম আহিছিলোঁ ইয়ালৈ পবিত্ৰ গৃহলৈ। তাৰপাছত মানুহজনে আগতে কিবা গাহৰি মাংস খাইছিলে, মদ পানী খাইছিলে, সেইবিলাকো এতিয়া একেবাৰে নোখোৱা হ'ল। মদটো মাজে মাজে খায়, প্ৰভুৱে যাতে সেইটো তেওঁ উফা কৰি দিয়ে। তাৰপিছত আৰু মই ছেকেণ্ডবাৰ আহিছিলোঁ ফেব্ৰুৱাৰী মাহত। এতিয়া ঘৰতে মই তিনিদিন লঘোণ প্ৰাৰ্থনা দিছিলোঁ। তিনিদিন লঘোণ প্ৰাৰ্থনা দিওঁতে শুকুৰবাৰ দিনা ৰাতি 1টামান বজাত প্ৰভু মোৰ ওচৰলৈ আহিছিলে ৰাতি। মই গাত জিকা খাই গৈছিলোঁ, গৈ পেলাই সাৰ পালোঁ। সাৰ পাই চাইছোঁ মোৰ কাণৰ ওচৰত কৈছে প্ৰভুৱে যে আইজনী তই উঠ, তোৰ ছোৱালীয়ে গাখীৰ খাই নহয়, তই ঠাণ্ডা পানী অকণমান খাব পাৰিবি। তাৰপিছত মই সাৰ পাই ইয়াৰ পৰা নিয়া পবিত্ৰ গৃহৰ পৰা নিয়া পানী আছিলে ওচৰতে, পানী অকণমান খালোঁ। তাৰপিছত আকৌ তাৰপৰা আমি দোকান আছে আমাৰ, তাৰপৰা মই 10 টকা সদায় থৈ যাওঁ পবিত্ৰ গৃহৰ কাৰণে। আজি মই সেই দান পাত্ৰতে দিলোঁ সেইটো। তাৰপিছত আৰু পইচা এটা আগবঢ়াই থৈছোঁ, সেয়া মই আজি লৰালৈকে আহিব লগা হ'ল, আনিব নোৱাৰিলোঁ। তাৰপিছত দিম সেই আৰু গুৰুতে বোলে মই গামোচাখন আনিছোঁ। সেয়াই মই শিক্ষা আছিলে। ক'ত ঘৰ কৈছিলা? লক্ষীমপুৰ পানীগাঁও। পানীগাঁও, ঠিক আছে।